এইজনী অপু বিশ্বাস, বাংলাদেশৰ বহু বিতৰ্কিত অভিনেত্ৰী অপু বিশ্বাস। ৰাজ্যখনত উদ্ভৱ হোৱা জটিল পৰিস্থিতি আৰু হাইস্কুল উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ সময়ত এটা দুষ্টচক্ৰই দক্ষিণ শালমৰা সমষ্টিৰ বন্দীহানা আৰক্ষী চকীৰ অন্তৰ্গত বন্দীহানা বাগান বজাৰত সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰি বিতৰ্কিত বাংলাদেশৰ অভিনেত্ৰী অপু বিশ্বাসক আমন্ত্ৰণ কৰিছে। ইতিমধ্যে ছ'চিয়েল মিডিয়াত বাতৰিটো ভাইৰেল হৈ পৰা পৰিলক্ষিত হৈছে। আমি অপু বিশ্বাস, আমি আসি 24 ডিসেম্বর আপনাদের আসামে। আপনাদের আসামে ধুবড়ী জেলার শালমারা সমষ্টির বন্দীহানা ফাইনসিং বাজারের ব্যবসা সমিতির উদ্যোগে যে অনুষ্ঠানটি করা হবে সেই অনুষ্ঠানে যোগদান করতে। সেখানে হবে অনেক আনন্দ, অনেক নাচ, অনেক গান। আর এই অনুষ্ঠানে স্পেশাল থ্যাঙ্কস সত্যি স্থানকে। দেখা হবে সেদিন। কিছুদিন আগতে বৰপেটাৰ এটা মঞ্চত দৰ্শকৰ আসনত থকা সকলো লোককে বাংলাদেশী বুলি কৈ বৰপেটাৰ ৰাইজক বিশ্ব দৰবাৰত লজ্জানত কৰিছিল। পিছত অপু বিশ্বাসে ভুল স্বীকাৰ কৰি, যদিও কোনো কথাই আপনারা কষ্ট পেয়ে থাকেন বা আমার কোনো বক্তৃতাতে আপনাদের কাছে মনে আঘাত লাগে, আসলে এটা আমি আবেগে আপনাদের সাথে শেয়ার করেছি। আৰু সেই বিতৰ্কিত বাংলাদেশী অভিনেত্ৰীক আকৌ দক্ষিণ শালমৰা সমষ্টিৰ বন্দীহানাত আমন্ত্ৰণ কৰি অনাটো সচেতন মহলে মানি ল'ব পৰা নাই। ইতিমধ্যে জৰুৱা বন্দীহানা শাখা সাহিত্য সভাৰ ফালৰ পৰা আয়োজকসকলৰ লগতে জিলা আৰক্ষী প্ৰশাসনক এনে অনুষ্ঠান বন্ধ কৰিবলৈ অনুৰোধ জনাইছে। আপোনালোকে অপু বিশ্বাসৰ লগত যিজন যুৱকক চাই আছে সেইজন যুৱকৰ নাম হৈছে শফিকুল ইছলাম। ঘৰ বৰপেটা জিলাৰ মাজদিয়া থানাৰ অন্তৰ্গত মাজদিয়া গাঁৱত। আৰু এই শফিকুল ইছলামেই, শফিকুল ইছলাম ভালকৈ জানে যে বৰপেটা কাণ্ডৰ পিছত অসমত অপু বিশ্বাসৰ যিকোনো অনুষ্ঠান দল সংগঠনে নিষিদ্ধ কৰিছে। সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অপু বিশ্বাসৰ লগতে বাংলাদেশী অভিনেতা অভিনেত্ৰীসকলৰ অনুষ্ঠানৰ বাবে যাতে অনুমতি নিদিয়ে সেই ব্যৱস্থা গ্ৰহণ কৰিব লাগে।